Hi everyone, how are you all? You're watching Let's See My Accountancy. Myself, I'm Chaman. আজিৰ ক্লাছটোত মই থাৰ্ড ফৰ্মছ অফ ইণ্টাৰনেল ৰিকনষ্ট্ৰাকশ্যন অফ কোম্পানীজ যিটো আছিলে কি আছিল ৰিডাকশ্যন ইন কেপিটেল উইথ চেক্ৰিফাইচ ফ্ৰম শ্বেয়াৰ হোল্ডাৰ্ছ এণ্ড দ্য আদাৰ ষ্টেক হোল্ডাৰ্ছ থাৰ্ড ফৰ্মছটো মই ডিছকাশ্যন কৰিম আৰু ইয়াতে আজিৰ ক্লাছত জাষ্ট মই জাৰ্নেল এণ্ট্ৰিখিনি কৰিম কেনেকৈ জাৰ্নেল এণ্ট্ৰিজবিলাক হয় ষ্টেপ বাই ষ্টেপ আৰু শ্বেয়াৰ হোল্ডাৰ্ছে ছেক্ৰিফাইচ কৰিলে জাৰ্নেল এণ্ট্ৰি কেনেকৈ হয় আদাৰ ষ্টেক হোল্ডাৰ্ছবিলাকে ছেক্ৰিফাইচ কৰিলে জাৰ্নেল এণ্ট্ৰিজটো কেনেকৈ হয় গতিকে ভিডিঅ'টো শেষলৈকে চাবা নিশ্চয় বুজি পাবা আৰু ইয়াৰ পিছত যিটো আমাৰ ভিডিঅ' আহিব সেইটো ভিডিঅ'ত মই এই থাৰ্ড ফৰ্ম যিটো আছে এইটো ৰিলেটেড প্ৰেক্টিকেল প্ৰব্লেম লৈ আহিম যেতিয়া চলো reduction in capital with sacrifice from shareholders and stakeholders. এটা প্ৰথমটো চোৱা when denomination of shares is not reduced only paid up value is reduced যেতিয়া শ্বেয়াৰ্ছৰ ডিনমিনেশ্যন চেঞ্জ নহয় জাষ্ট পেড আপ ভেলুটো চেঞ্জ হৈ যায় তাৰমানে অকল ফেচ ভেলুটো আমাৰ যেনেকুৱা চেম থাকে অনলি পেড আপ ভেলু চেঞ্জ হৈ যায় তেনেকুৱা যদি চিটুৱেশ্যন আহে আমাৰ জাৰ্নেল এণ্ট্ৰিটো হয় share capital account debit to capital reduction account. So under this method you have to open a capital reduction account. যিমানখিনি capital আমি reduction কৰিম reduce কৰিম সেই এমাউণ্টখিনি আমি এটা একাউণ্টত ট্ৰান্সফাৰ কৰিব লাগে আৰু সেইটোক আমি কি বুলি কওঁ capital reduction account বুলি কওঁ so গতিকে যেতিয়া কি কৈছে when denomination of shares is not reduced only paid up value is reduced অকল paid up value reduce কৰা হৈছে ফেচ ভেলু যিমানখিনি আছে সেম থাকিব তাৰ কাৰণে আমাৰ জেনাৰেল এণ্ট্ৰিটো কি হয় শ্বেয়াৰ কেপিটেল একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট আৰু শ্বেয়াৰ কেপিটেল একাউণ্ট ডেবিট কি হ'ব উইথ দ্য এমাউণ্ট অফ ৰিডাকশ্যন টু কেপিটেল ৰিডাকশ্যন উইথ দ্য এমাউণ্ট অফ ৰিডাকশ্যন যিমানখিনি এমাউণ্ট ৰিডাকশ্যন কৰিব অকল সেই এমাউণ্টটো বথ ইন ডেবিট ছাইড আৰু ক্ৰেডিট ছাইডত আহিব ক্লিয়াৰ নেক্সট ছেকেণ্ডটো চোৱা when denomination of shares is reduced denomination of shares is reduced মানে যেতিয়া আমাৰ ফেচ ভেলুটো কি হৈ যাব ৰিডিউচড হৈ যাব যেতিয়া আমি ক্যাপিটেল ৰিডাকশ্যন কৰিম আৰু আমাৰ ডিনমিনেশ্যন তাৰমানে ফেচ ভেলু অফ দ্য শ্বেয়াৰ্ছ উইল বি চেঞ্জড তেনেকুৱা চিটুৱেশ্যনত আমাৰ জাৰ্নেল এণ্ট্ৰিটো কি হয় শ্বেয়াৰ কেপিটেল একাউণ্ট ডেবিট টু শ্বেয়াৰ কেপিটেল একাউণ্ট দেন টু কেপিটেল ৰিডাকশ্যন একাউণ্ট চ' শ্বেয়াৰ কেপিটেল একাউণ্ট ডেবিট কি হ'ব অল ডিনমিনেশ্যন পুৰণি যিটো আমাৰ ডিনমিনেশ্যন আছিল সেই ডিনমিনেশ্যনত আমাৰ কি হ'ব শ্বেয়াৰ কেপিটেলখিনি ডেবিট হৈ যাব দেন টু শ্বেয়াৰ কেপিটেল একাউণ্ট ক্ৰেডিট ইয়াতে হ'ব আমাৰ নিউ ডিনমিনেশ্যন ছাপ'জ আগতে 10 টকা আছিল 10 টকা হ'ব ডেবিট নতুনকৈ 7 টকাকৈ হৈছে চ' 7 টকা আমাৰ ক্ৰেডিট হ'ব আৰু কিমান টকা ৰিডাকশ্যন কৰিলে 3 rupees ৰিডাকশ্যন কৰিলে চ' টু কেপিটেল ৰিডাকশ্যন উইথ দ্য এমাউণ্ট অফ ৰিডাকশ্যন তাৰমানে ইয়াতে 3 টকা হ'ব চ' দ্য এণ্ট্ৰি উইল বি হোৱাট শ্বেয়াৰ কেপিটেল একাউণ্ট ডেবিট টু শ্বেয়াৰ কেপিটেল একাউণ্ট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট ক্লিয়াৰ ইয়াৰ আণ্ডাৰত 3 নম্বৰটো চোৱা কি হ'ব পাৰে if balance of any reserve if any transfer to capital reduction account কোম্পানীৰ বহুত ধৰণৰ ৰিজাৰ্ভ থাকিব পাৰে ওকে যেনেকুৱা ক্যাপিটেল ৰিজাৰ্ভ জেনাৰেল ৰিজাৰ্ভ অৰ এনি আদাৰ ৰিজাৰ্ভ যদি থাকে আৰু সেই ৰিজাৰ্ভটো যদি আমি কি কৰোঁ ক্যাপিটেল ৰিডাকশ্যন একাউণ্টত ট্ৰান্সফাৰ কৰোঁ তেনেহ'লে আমাৰ এণ্ট্ৰিটো কি ছাপ'জ ক্যাপিটেল ৰিজাৰ্ভ থাকিলে ক্যাপিটেল ৰিজাৰ্ভ একাউণ্ট ডেবিট দেন জেনাৰেল ৰিজাৰ্ভছ একাউণ্ট ডেবিট দেন এনি আদাৰ ৰিজাৰ্ভ একাউণ্ট ডেবিট আৰু বেলেগ ৰিজাৰ্ভো যদি থাকে সেইটো আমি ডেবিট বা যদি ট্ৰান্সফাৰ কৰোঁ ডেবিট হ'ব ক'ত ট্ৰান্সফাৰ কৰিম টু ক্যাপিটেল ৰিডাকশ্যন একাউণ্ট ওকে এতিয়া চাবা ফৰ চেক্ৰিফাইচ মেড বাই ডিভেঞ্চাৰ হোল্ডাৰ্ছ ইফ এনি প্ৰথমতে আমি শ্বেয়াৰ হোল্ডাৰ্ছখিনি পালোঁ যে শ্বেয়াৰ হোল্ডাৰ্ছে যদি চেক্ৰিফাইচ কৰে আমাৰ এণ্ট্ৰিবিলাক কি হয় এটা চিটুৱেশ্যন হ'ব পাৰে যে ডিনমিনেশ্যন চেঞ্জ হয় আৰু এটা চিটুৱেশ্যন ডিনমিনেশ্যন চেঞ্জ নহয় ছেকেণ্ড চিটুৱেশ্যনটো হয় যদি ডিভেঞ্চাৰ হোল্ডাৰ ডেট ইজ অলছ' ওৱান অফ দ্য ষ্টেক হোল্ডাৰ্ছ মে চেক্ৰিফাইচ ফৰ দ্য ইণ্টাৰনেল ৰিকনষ্ট্ৰাকশ্যন অফ দ্য কোম্পানীজ চ' যদি ডিভেঞ্চাৰ হোল্ডাৰে চেক্ৰিফাইচ কৰে তেনেহ'লে আমাৰ এণ্ট্ৰিটো কি হয় ডিভেঞ্চাৰ্ছ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট আৰু এমাউণ্টটো কিমান আহিব দ্য এমাউণ্ট অফ কেপিটেল ৰিডাকশ্যন যিমানখিনি ডিভেঞ্চাৰ ৰিডাকশ্যন কৰা হ'ব সেইখিনি ডেবিট ছাইডত আহিব আৰু ক্ৰেডিট ছাইডতো যাব এণ্ট্ৰিটো আমাৰ এইটোৱে ডিভেঞ্চাৰ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট দেন ফৰ চেক্ৰিফাইচ মেড বাই ক্ৰেডিটৰ্ছ ইফ এনি ক্ৰেডিটৰ্ছ মানে যিবিলাকে দোকানদাৰৰ পৰা বা আমাৰ পৰা ছাপ'জ এজন মানুহ আছে যিজন আমাৰ পৰা টকা পায় সেইজন আমাৰ কাৰণে কি হয় ক্ৰেডিটৰ্ছ ঠিক আছে চ' তেনেকুৱা যদি ইণ্টাৰনেল ৰিকনষ্ট্ৰাকশ্যনৰ সময়ত কোনোবা ক্ৰেডিটৰ্ছেও যদি চেক্ৰিফাইচ কৰে
তেনেহ'লে আমাৰ জাৰ্নেল এণ্টিটি কি হয় ক্ৰেডিটাৰ্ছ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট এতিয়া মই এটা কথা কওঁ ইয়াতে ডিভেঞ্চাৰ ক্ৰেডিটৰ্ছ ইয়াতে ডেবিট কি হৈছে কাৰণ ইহঁতৰ ভেলুটো কমি গৈ আছে ডিভেঞ্চাৰ ক্ৰেডিটৰ্ছ এইবিলাক কি হয় কোম্পানী এটাৰ কাৰণে লাইবিলিটিছ আৰু লাইবিলিটি যেতিয়া ৰিডিউচ হয় ৰিডাকশ্যন হয় তেতিয়া আমাৰ কি হয় ডেবিট হয় যাৰ কাৰণে ডিভেঞ্চাৰ্ছ ইয়াতে ডেবিট হৈছে আৰু ইয়াতে ক্ৰেডিটৰ্ছ কি হৈছে ডেবিট হৈছে চ' ক্ৰেডিটৰ্ছ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট নেক্সট চোৱা ফৰ ৰেকৰ্ডিং ইনক্ৰিজ ইন এনি ভেলু অফ এছেটছ যদি কোনো এছেট সম্পত্তিৰ ভেলু যদি ইনক্ৰিজ হয় অ'কে মূল্য যদি বাঢ়ি যায় তেতিয়া আমাৰ এণ্ট্ৰিটো কি হয় এছেটছ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট উইথ দ্য এমাউণ্ট অফ ইনক্ৰিজ ইন দ্য এছেটছ এছেটত যিমানখিনি এমাউণ্ট ইনক্ৰিজ হ'ব বাঢ়ি যাব মূল্যটো সেইখিনি এমাউণ্টত আমি কি কৰিব লাগিব জেনেৰেল এণ্ট্ৰিটো কৰিব লাগিব চ' এছেটছ পাৰ্টিকুলাৰ যিটো এছেটত মূল্য বাঢ়িব সেই এছেটৰ নাম লিখিব লাগিব ছাপ'জ ধৰি লওক ফাৰ্নিচাৰ চ' ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট অ'কে নেক্সট লুক নাম্বাৰ 7 ফৰ ৰেকৰ্ডিং ডিক্ৰিজিং এনি ভেলু অফ এনি লাইবিলিটিছ যদি কোনো ধৰণৰ প্ৰথমতে আমি যদি পালোঁ যে সম্পত্তিৰ মূল্য যদি বাঢ়ি যায় তেতিয়া কি হয় এছেটছ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট আকৌ ইয়াতে কি কৈছে যে কোনো লাইবিলিটিছ দেনাৰ মূল্য যদি কি হৈ যায় কমি যায় দেনাৰ মূল্য কমি গ'লে কি হয় লাইবিলিটি ডেবিট হয় চ' লাইবিলিটিছ একাউণ্ট ডেবিট টু কেপিটেল ৰিডাকশ্যন একাউণ্ট উইথ দ্য এমাউণ্ট অফ ডিক্ৰিজ ইন দ্য ভেলু অফ লাইবিলিটিছ অ'কে নেক্সট পাৰ্ট আছে ফৰ মেকিং এনি প্ৰভিজন ফৰ কণ্টিনজেণ্ট লাইবিলিটিছ কণ্টিনজেণ্ট লাইবিলিটি অলৰেডি তোমালোকে জানা যে কণ্টিনজেণ্ট লাইবিলিটি মিনছ দ'জ লাইবিলিটিছ হুইচ আৰ নট একচুৱেল লাইবিলিটিছ বাট মে বি এৰাইজেছ অন হেপেনিং চাৰ্টেন ইভেণ্টছ কিবা এটা হ'লেহে সেই লাইবিলিটিছটো এৰাইজ হ'ব একচুৱেল লাইবিলিটিছ নহয় ইট মে বি এৰাইজ অৰ মে নট বি এৰাইজ দেট ডিপেণ্ডছ অন চাম অৰ চাৰ্টেন ইভেণ্টছ ইজ ইট ক্লিয়াৰ চ' যদি আমি কণ্টিনজেণ্ট লাইবিলিটিছ ক্ৰিয়েট কৰোঁ তেনেহ'লে সেই ক্ষেত্ৰত আমাৰ জেনেৰেল এণ্ট্ৰিটো হয় কেপিটেল ৰিডাকশ্যন একাউণ্ট ডেবিট টু প্ৰভিজন ফৰ কণ্টিনজেন্সিছ একাউণ্ট চ' দিছ আৰ দ্য ভেৰিয়াছ জেনেৰেল এণ্ট্ৰিজ which we may have to be passed at the time of capital reduction by shareholders and various other stakeholders. So thank you. Please like, comment, share and subscribe the channel. Have a great day.